সকলো আহি কঁকালত টঙালি বান্ধিছে যে এইবাৰ দুহেজাৰ চৌব্বিছৰ পাঁচ নং গুৱাহাটী লোকসভা সম সমষ্টিটো বিজেপিৰ পৰা উদ্ধাৰ কৰিবৰ কাৰণে সকলোৱে মন মানসিকভাৱে প্ৰস্তুতি লৈছে আৰু আজি আমি এই কাৰ্যালয় উদ্বোধন কৰিছোঁ আৰু আজিৰ পৰাই বুথলৈকে আমি দুদনৈ আৰু গোৱালপাৰা পশ্চিমলৈকে আমি এই দুয়োটা সমষ্টি আমি আজিৰ পৰা নিৰ্বাচনী প্ৰচাৰত ব্ৰতী হ'ম আমাৰ দুদনৈৰ পৰাই এই যাত্ৰা আৰম্ভ হৈছে আৰু আমি এই চিটটো যে উদ্ধাৰ কৰিব পাৰিম সেইটো আজি আমাৰ এটা মনত এটা বিশ্বাস হৈছে যে ৰাইজে বুজি পাইছে যে সাম্প্ৰতিক সময়ত বিজেপিৰ যিটো পৰিৱৰ্তন তাৰ পৰা পৰিত্ৰাণ লাগে আৰু এই আমাৰ নিৰ্বাচনী প্ৰস্তুতি আজি দুদনৈৰ পৰা আমি আৰম্ভ কৰিছোঁ চাওক ঘূৰিব লাগিব উন্নয়নটো ক'ত হৈছে তেওঁলোকে অভাৰ ব্ৰীজেদি যায় আৰু ঘৰত সোমাই অটল বিহাৰী বাজপেয়ীৰ অফিচত যায় কিন্তু আমি আকৌ অভাৰব্ৰিজৰ তলৰ ৰাস্তাবিলাকত যাওঁ আমি গাঁৱলৈ গুচি আহোঁ এইবিলাক আমি ঘূৰিলেহে আপুনি দেখা পাব আজি দুদনৈত সমস্যা কি আছে আজি ইয়াত ৰাস্তা ভিতৰুৱা ৰাস্তাৰ সমস্যা আছে নিবনুৱাৰ সমস্যা আছে খোৱাপানীৰ সমস্যা আছে বিভিন্ন আমাৰ জনগোষ্ঠীয় ৰাইজসকলৰ বহুত অসন্তুষ্টি আছে এই বস্তুবিলাক ঘূৰিলেহে আপুনি গম পাব নুঘূৰাকৈ নুঘূৰিলেতো অভাৰ ব্ৰীজৰ ওপৰতে অটল বিহাৰী অফিচৰ বাজপেয়ীৰ অফিচলৈ গ'লেতো আপুনি সমস্যা একো নেদেখে কিন্তু আমাৰ লগত ওলাবলৈ দিব গোটেই সমস্যাত ভাৰাক্ৰান্ত গুৱাহাটী গোটেই নৰ্থ ইষ্টৰ হাব এই গোটেই সমষ্টিটোত যোৱা সময়ত তেওঁলোকৰ যিগৰাকী সাংসদ ইয়াৰ পৰা জয়ী হৈ গৈছিলে সাংসদগৰাকীক মই ৰাস্তাত আহোঁতে মানুহক সুধিছোঁ কৈছে বাৰু এতিয়া নিৰ্বাচনৰ সময়ত পোষ্টাৰতহে দেখিলোঁ এতিয়ালৈকে আমি সাংসদগৰাকীক মানে বাস্তৱত দেখা নাপালোঁ মই ৰাইজক আজি ইয়াৰ পৰা দুদনৈৰ পৰাই প্ৰশ্ন কৰিব বিচাৰিছোঁ যে অসমীয়া জাতিগোষ্ঠীয় সত্তাবিলাকক সজোৰে সদনত উত্থাপন কৰিবৰ কাৰণে আপোনালোকক নিমাতী কইনা লাগে নে আপোনালোকক সব সবলভাৱে প্ৰতিষ্ঠা কৰিব পৰা অসমৰ সমস্যা গুৱাহাটীবাসীৰ সমস্যা গুৱাহাটীৰ বৃহত্তৰ এই লোকসভা সমষ্টিৰ সমস্যাক মানে প্ৰতিনিধিত্ব কৰিব পৰা মানুহ লাগে এইটো সিদ্ধান্ত ৰাইজৰ গতিকে তেওঁলোকে কি কৈছে সেই তেওঁলোকে অভাৰব্ৰীজ দেখি উন্নয়ন হোৱা বুলি কৈছে কিন্তু আমি কৈছোঁ যে অভাৰ ব্ৰীজে উন্নয়ন নহয় এই কথাখিনি আমি আজি ৰাইজৰ যোগ্যত দাঙি ধৰিব বিচাৰিছোঁ বহুত কথাই কৈ থাকে চি এম এ কোৱা কথা মই মুখ্যমন্ত্ৰীক আদি দুদনৈৰ পৰা প্ৰশ্ন কৰিব বিচাৰিছোঁ যে মুখ্যমন্ত্ৰীয়ে যে চৈধ্যটাত তেৰটা সমষ্টিয়ে জিকিব বুলি কৈছে এটানো কালে থ'লে সেইটোও তেওঁ লৈ লওক তেওঁ কথা উচ্চ বাস্য বহুত কয় আৰু সেইকাৰণে যদি তেৰটা সমষ্টি পায়েই এতিয়া তেওঁ কৈছে তেৰটা নিব আৰু আমাৰ মানুহবিলাককো লৈ যাব মই হিমন্ত বিশ্ব শৰ্মাক দুদনৈৰ পৰা প্ৰশ্ন কৰিব বিচাৰিছোঁ তেৰটা সমষ্টি নিবই আপুনি বিজেপিৰ পুৰণা মানুহবিলাকক আপুনি সংস্থাপন দিয়াৰ পৰিৱৰ্তে যুৱ সমাজৰ সংস্থাপন দিয়াৰ পৰিৱৰ্তে আমাৰ মানুহবিলাকক আমাৰ ৰাজহুৱা টকাৰে কিনা বেচা কৰাত যিটো ব্ৰতী হৈছে ৰাইজে বেয়া পাইছে ৰাইজে আপোনাক বেয়া পাইছে যে এওঁ আমাৰ কৰ্কাতলৰ পইচাৰে টেক্স লৈছাকৈ এওঁ আমাৰ বিধায়কক কিনিছে আমাৰ পইচাই ৰাইজৰ পইচাই মই মুখ্যমন্ত্ৰীক কৈছোঁ আপোনাৰ যে তেৰটা পোৱাৰ কথা কৈছে তেৰটা বাৰু লওক গেছৰ চিলিণ্ডাৰৰ দাম চাৰিশ পঞ্চাছ টকা দিয়কচোন এক তাৰিখৰ পৰা আঠশ বিধ ঔষধৰ দাম টুৱেণ্টি পাৰ্চেণ্ট বৃদ্ধি হ'ব মই মুখ্যমন্ত্ৰীক কৈছোঁ আপুনি তেৰটা নিয়াৰ কথাটো পিছত পাতিব মেডিচিনৰ দামটো কমাওকচোন মই মুখ্যমন্ত্ৰীক গোধনৈৰ পৰা প্ৰশ্ন কৰিছোঁ মহিলাসকলক আপোনালোকে অৰুণোদয়ৰ নামত লাখপতি বাইদেউৰ নামত যিটো আৱদ্ধ কৰিছে মাইক্ৰ ফাইনেন্সৰ নামত যিটো ৰামঠগন দিলে এই কথাবিলাক মহিলা সমাজক আমি আকৌ গৈ গৈ বুজাইছোঁ নহয় হিমন্ত বিশ্ব শৰ্মাই এফালৰ পৰা আঁচনি দিছিলে আঁচনি চব বন্ধ হ'ল মই দুদনৈৰ পৰা হিমন্ত বিশ্ব শৰ্মাক সুধিছোঁ এই গুৱাহাটীত পিংক ডিপ বাছ দিছিলে মহিলাৰ কাৰণে এক তোলাকে সোণৰ খাৰু দিম বুলি কৈছিলে এতিয়া সোণৰ খাৰু ৰফা দফা হ'ল হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ এক লাখ সাতচল্লিছ হাজাৰ কোটি টকা ধাৰ মই মাতৃ সমাজক আহ্বান জনাইছোঁ এওঁলোকে কোনো লাখপতি আপোনালোকক আঁচনি দিব নোৱাৰে এই নিৰ্বাচনৰ পিছত কোনো অৰুণোদয় দিব নোৱাৰে এওঁলোকে ধাৰৰ বোজা মাৰিবৰ কাৰণে গেছৰ চিলিণ্ডাৰৰ দাম এই নিৰ্বাচনৰ পিছত দুহেজাৰলৈকে বৃদ্ধি কৰিব লাগিব কাৰণ এইখন ধৰুৱা চৰকাৰ গতিকে হিমন্ত বিশ্ব শৰ্মাক ৰাইজে উভতি ধৰিব হ'ল যে তেওঁ বাকী দলৰ বিধায়ক কিনিবৰ কাৰণে ৰাইজৰ ধন কিয় অপচয় কৰিব কাৰণ বিধায়কসকলকতো কিনিবলৈ ভাল পেকেজ দিবলগীয়া হয় গতিকে এই পেকেজৰ পইচা ৰাইজে ঘাম মাটিত পেলাই তেজপানী কৰি কৰকাতল দি পেলাই ৰাইজে চৰকাৰক ৰাজহ দিব মদৰ দোকানৰ ৰাজহৰে চৰকাৰ চলিছে এই মদৰ দোকানৰ ৰাজহৰে আকৌ কংগ্ৰেছৰ বিধায়ক কিনিবৰ কাৰণে ৰাজকুশৰধন অপচয় কৰিছে এই প্ৰশ্নবিলাক ৰাইজে হিমন্ত বিশ্ব শৰ্মাক সোধা ভাল আৰু হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হিচাপে নৈতিকভাৱে তেওঁ বহুত তললৈ গৈছে মুখ্যমন্ত্ৰীক কৈছোঁ বিজেপিৰ পুৰণা মানুহ অশোক শৰ্মাক আপুনি কিয় অপপমান কৰিছে আজিৰ তাৰিখত বিজেপিৰ সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া জয়ন্ত দাস ডাঙৰীয়া এনেকুৱা বিভিন্ন মই নামকৈ শেষ কৰিব নোৱাৰিম আপুনি বিজেপিৰ মানুহখিনিক ৰক্ষণাবেক্ষণ দিয়কচোন কংগ্ৰেছৰ ঘৰ ভাঙিব নালাগে মই সকলো বিজেপিৰ মোৰ পুৰণা সহকৰ্মীক আপোনালোকক আহ্বান জনাইছোঁ যে আহক হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ সেই গোটেইবিলাক তেওঁৰ দাদা ব্ৰিগেডৰ মানুহবিলাকক নি আপোনালোকক একাষৰীয়া কৰিছে এতিয়া সকলোকে মই কৈছোঁ আপোনালোকে হিন্দল ভাঙি ওলাই আহি হিমন্ত বিশ্ব শৰ্মাৰ এই ৰাজনৈতিক ফণ্ডিত ভৰি নিদি এইবাৰ চৌবিছত আমাক বিৰোধী ঐক্য মঞ্চৰ গুৱাহাটী লোকসভাৰ এই প্ৰাৰ্থী মীৰাবৰঠকৰক জয় কৰি কংগ্ৰেছৰ হাত শক্তিশালী কৰিবৰ কাৰণে আপোনালোকক মই বিনম্ৰভাৱে আহ্বান জনাইছোঁ